নমস্কাৰ সকলোৈ ৰূপশ্ৰী বিন্দাস ব্লগৰ পৰা আপোনালোকক মই স্বাগতম জনাইছোঁ আৰু এটা নতুন ভিডিঅ'লৈ। আৰু স্কিপ নকৰালৈকে শেষলৈকে চাব ভিডিঅ'টো, বেছি নাই অলপমান বনাইছোঁ আজি। জাষ্ট মই মানে কি ভাইটিয়ে, মই এতিয়া মা ঘৰতে আছোঁ, সেইবাৰ নেক্সট ভিডিঅ'ত কৈছিলোঁ মই মা ঘৰলৈ আহিছোঁ বুলি, মা ঘৰতে আছোঁ সৰু কথা। আৰু ভাইটিয়ে মানে আমাৰ ঘৰলৈ নতুন আলহী আহিলে, ভাইটিয়ে এখন নতুন গাড়ী লৈছে, সেইবাবে মানে আমি দুৰ্গা মন্দিৰলৈ আহিছোঁ। দুৰ্গা মন্দিৰৰ মই বিশেষ একো তেনেকুৱা হিষ্ট্ৰী ক'বলৈ নাযাওঁ, খালি জাষ্ট মই ভাইটি মানে গাড়ীখন নি পিনে অকণ পূজা কৰিবৰ কাৰণে, সেইটো কাৰণে ওলাই আহিলোঁ। আমিও লগত আহিছোঁ পূজা কৰিবৰ কাৰণে গাড়ীখনত, সেইবাবে আহিছোঁ। আপোনালোকেও চাব ভিডিঅ'টো, ভাল লাগিলে কাৰণে অকণমান শ্বেয়াৰ কৰিলোঁ। গাড়ীখনো আহিছে নতুন, যেতিয়া ঘৰত আলহী এটা অহা তেনেকুৱাই হৈছে কি, সেইটো বাবে মই ভিডিঅ'টো বনালোঁ। আৰু চাব, এইখন গাড়ীখন আমাৰ এখন হেৰিয়াৰৰ হয়, টাটা গাড়ী হয়। তেনেহ'লে এতিয়া মন্দিৰলৈ যাওঁ, বা আধাবাট আহিলোঁ প্ৰায়। এডোখৰ কাৰ্বি আংলঙৰ হয়, কাৰ্বি আংলং এডোখৰ বনাঞ্চল জেগা হয়, এইবোৰ গোটেইখন হাবিয়ে আৰু। এতিয়া জাষ্ট এতিয়া মন্দিৰলৈ আৰু অকণমান দূৰ আছে পাবলৈ, যাওঁ তেনেহ'লে ব'লক। তেনেহ'লে আৰু লগত এয়া ভাইটি বহি আছে, হাজবেণ্ড আছে, এয়া ভাইটি এজনী, বেটী ভাগিন এজনী, ভাইটি বোৱাৰী এই আছে। তেনেহ'লে যাওঁ আৰু এতিয়া উঠি ব'লক। এয়া আহি পালোঁহি দুৰ্গা মন্দিৰত, এই অকণমান এয়া এতিয়া প্ৰসাদ ল'বলৈ গৈছে, ময়ো লৈ লওঁগৈ চাকি তাকি কিবাকিবি। এয়া ভাইটি বোৱাৰীয়ে প্ৰসাদ লৈছে, এয়া দুৰ্গা মন্দিৰৰ মেইন কাৰণ। মই দুৰ্গা মন্দিৰৰ আগতে ভিডিঅ' বনাই থৈছোঁ, কোনো মানে সেইকাৰণে আৰু বেছি হেৰি নকৰোঁ আৰু। ফুৰিবলৈ আহিছোঁ, এতিয়া শৰাইখন দি আৰু উভতিম, অলপমান আৰু দেখুৱাইছোঁ এনেই, সেইটো কাৰণে। এয়া ঐ আহা এজনী ভাগিন, পূৰা ফটো মৰাত ধান্দা, ভিতৰত সোমাই লৈ গাড়ী। এইয়া বেটী আহিছে, খাই কৰি দিয়া, এনেকৈ প্ৰসাদ চসাদ থাকে আৰু লৈ ল'ব পাৰি। সেয়া এতিয়া আমিও ল'লোঁ, লৈ কৰি এতিয়া ভিতৰলৈ যাওঁ। সেইফালে ভাইটিটো লৈ আছে, এয়া ল'লা নেকি শৰাই কাৰণে? এয়া শৰাই লৈ ল'লে, ধুনীয়াকৈ সজাই দিলে, শৰাই দিবলৈ গাড়ীৰ কাৰণে। তাৰপিছতে এয়া আমাৰ চাকি লৈ যাওঁ এতিয়া ভিতৰলৈ। এয়া আমাৰ সেৱা কৰি হ'ল, চাকি তাকি ধূপ জ্বলালোঁ, এতিয়া আমি ওলাই যাওঁ আৰু মন্দিৰৰ পৰা। এয়া মন্দিৰ আগতে দেখাইছোঁৱে আৰু ন মন্দিৰ, সেইটো কাৰণে ইমান হেৰি নকৰিলোঁ বিশেষ। আমাৰ লগৰবোৰ চব গৈ আছে, এয়া তাহাঁতিও এতিয়া বেটি, এতিয়া আমি যাওঁ আৰু ওলাই বাহিৰলৈ। এতিয়া আৰু ক'ত কেনেকৈ যাওঁ আৰু অলপমান, তাৰপিছত আকৌ লগ পাই আছোঁ তেনেহ'লে। এয়া আমি এতিয়া পূজা কৰি ওলাই আহি আছোঁ আৰু, এখন গাড়ীখন ভিতৰখন অকণমান দেখুৱাই দিওঁ, এয়া চাওক। আৰু এয়া ভাইটিকো আৰু ওচৰৰ পৰা দেখুৱাই দিছোঁ, ভাইটি এয়া বোৱাৰীজনী হয়, আৰু আমাৰ এজনকতো আৰু দেখিয়ে থাকে আৰু, পূৰা ড্ৰাইভিং কৰিয়ে থাকে। আৰু ভিতৰখন চাওক, এইখন হেৰিয়াৰৰ, টাটাৰ টপ মডেলৰ হয়, আজিকালি অট'মেটিক হয়, অট'মেটিকে বেছি সুবিধাজনক চলাবলৈ, সেইটো কাৰণে অট'মেটিকে লৈছে ভাইটিয়ে গাড়ীখন। আৰু ভিতৰখন চাওকচোন, এইখন মানে ছিটবোৰ একদম ৰঙা ৰঙা হয় ছিটবোৰ, ধুনীয়া কমফৰ্টেবল, বহিবলৈ বহুত আৰামদায়ক, ভাল লাগে। আৰু লং জাৰ্ণি কৰিবলৈ বহুত সুবিধা, কেতিয়াবা লং জাৰ্ণি কৰিলে বাৰু দেখুৱাম বাৰু। আৰু তেতিয়াহ'লে এতিয়া আৰু গৈ থাকোঁ, এতিয়া কাৰ্বি আংলঙৰ হাবিৰ মাজে মাজে, মানে হাবি নহয় এইবোৰ গছ গছনি আছে আৰু, চাইডে চাইডে গৈ আছোঁ। এতিয়া যাম একদম উৰিয়াম ঘাটৰ গাঁও এখনলৈ, তেতিয়া তাতে একদম একেবাৰে দেখাই আছোঁ। এয়া আমি দাদা এজনৰ ঘৰলৈ আহিছিলোঁ এতিয়া ফুৰিবৰ কাৰণে, সেয়া দেওপানী থানৰ পৰা আহি পিনি এইফালে, একদম গাঁৱলীয়া পৰিৱেশ হয়। এয়া দাদাজনৰ ঘৰত আহিছিলোঁ এতিয়া, আৰু এয়া ভাগিনে পূৰা আনাৰস লৈছে, সেইফালে দাদাজনে একদম আনাৰস কাটি আছে আৰু, একদম সেইফালে লৈ লৈ আহিছে বুধেই, আনাৰসৰ গছ আছে গোটেইখিনি, সেইবোৰ আনাৰসৰ গছ হয়, একদম গাঁৱলীয়া পৰিৱেশ। সেইপিনে কঁঠাল গছ, ধেৰ কঁঠাল লাগি আছে পূৰা, সেইটো কাৰণে আজি বিশেষ তেনেকৈ একো মানে কিবা বিষয় টপিক লৈ মই আজি কৰা নাই ভিডিঅ' আৰু, জাষ্ট ফুৰিবলৈ আহিলোঁ কাৰণে, সেইকাৰণে অকণমান ভাল লাগিলে কৰি থৈ দিলোঁ কিছুমান, মানে সেইবোৰ মুহূৰ্তও ভাল লাগে সেইবাবে তেনেকৈ আৰু। এজনী বেটী তত নাই, মুঠতে মানে আম খাই ল'লে ঠিকছে, তাই আম খাই লয়। এতিয়া কি খাবা? হে? আনানস, আনাৰস, মাটি কঁঠাল, পাইনএপল, ভাল পোৱা? অঁ ঠিক আছে, সেয়া আনিছে আৰু, আনিবোৰ গোটেইখন একদম ধুনীয়া গছ গছনি, বাৰী চক তোমাৰ ডাঙৰ ডাঙৰ, গোটেইখন তামোলৰ গছ, পূৰা একদম তামোলৰ বাৰী হয় আমাৰ দাদাহঁতৰে হয়। সেয়া তাহাঁতি গৈ আছে এইফালে,
অলমান পথাৰ ফালে পাৰ হওঁ, মানে এইফালে পাহাৰখন একদম নগা পাহাৰখন ওচৰতেই আছে, অলপমান দেখি পাই ধুনীয়াকে একদম গাঁৱলীয়া পৰিৱেশ এইটো মেজি বনাই থৈছে। কিছুমান ভাল লাগে ন এনেকুৱাবোৰ গছ গছনি দেখিলে, সেইকাৰণে ইয়াত একদম আমি একদম পাহাৰৰ ফালে এতিয়া আহিছোঁ। অকণমান মানে পথাৰ পাহাৰবোৰ অকণমান দূৰত আছে, একদম ইয়াক ঘূৰাই পিনি দেখা দিছোঁ কিমান ধুনীয়া দৃশ্য। একদম ইয়া তাহাঁতিবোৰ সেইফালে চব ৰখিছেগে, এয়া কঠীয়াতলি হয় সেইবোৰ গছ, পথাৰৰ পৰিৱেশ আৰু সেইখন দেখিছে পাহাৰ, সেইখন এয়া পাহাৰখন ওচৰতে আৰু ইমান ধুনীয়া বতাহ, পুখুৰী এটা আছে, বেলেগ মজা লাগে আৰু। সেইখন উখা পাহাৰখন হয়, আমাৰ সৰু পথাৰ পৰা অকণমান দূৰে বাৰু এইডোখৰ গাঁও, উৰিয়ামঘাটৰ এখন গাঁও হয়, আৰু সৰু পথাৰ পৰা উখা পাহাৰখন একদম ধুনীয়াকে সেইডোখৰ দেখি থাকে, একদম টাউনখন পৰা লাইট জিলিকি থাকে ৰাতি। কেনেকুৱা লাগিছে, কিমান ভাল লাগিছে, উঠিব নোৱাৰিছা ক'ত, টিলাটোত ভালকে ভালকে পৰিবা পৰিবা এইফালে ভালকে, ভাল লাগিছে ন এনেকে ফুৰাবলে, না চামাৰ ভেকেশ্যন লৈছো ন, ঐ তাত একো নেপেলাবা তুমি মানুহ পৰিবাগে ভালকে দেই। এইফালে চোৱা, এতিয়া যাওঁ ঘৰলে ন, ব'লা ব'লা যাওঁ এতিয়া, এটি সৌন্দৰ্য মানে এইবোৰ সেউজীয়া সৌন্দৰ্য পৰিৱেশ পুৰা উপভোগ কৰিছে আৰু চবে, মজা বহুত ভাল লাগিছে আৰু একদম, কি ধুনীয়া ধুনীয়া এইফালে। পিছ আজিলৈ মানে তেনেহ'লে আৰু ইয়াতে ভিডিঅ'টো অলপমান সমাপ্ত কৰোঁ বুলি ভাবিছোঁ, এতিয়া ঘৰলৈ যাম আমি। আজি তেনেকৈ একো টপিক লৈ মানে ভিডিঅ' বনোৱা নাই, আৰু নতুন নতুন কিবা ভাল টপিক লৈ এটা ভিডিঅ' মই বনাম বাৰু আকৌ, তেনেহ'লে ভিডিঅ'টো চাই থাকিব পাৰিব, পাবলৈ ভিডিঅ'বোৰ ছাবস্ক্রাইব কৰিব নাপাহৰিব, লাইক কৰিব, কমেন্ট কৰিব, ছাবস্ক্রাইব কিন্তু কৰিব। আজিলৈ তেতিয়াহ'লে ভিডিঅ'টো ইমানতে সমাপ্ত মাৰিছোঁ, এতিয়া ঘৰলৈ যাওঁ আৰু আমিও, প্ৰায় সন্ধিয়া হৈছে, বাই বাই।